যাত্রী সকলৰ বাবে সুখবৰ। গুৱাহাটীত উপলব্ধ ই টিকেটিং সুবিধা। ASTC-ৰ 2% বাছত উপলব্ধ হ'ব ই টিকট। হয়, আপুনি চিটি বাছ অথবা দূৰণিবতীয়া স্থানলৈ যাত্ৰা কৰে নেকি? যদি কৰে তেন্তে এতিয়াৰে পৰা ডিজিটেল হ'বলৈ সাজু হওক। এতিয়াৰে পৰা আপুনি টিকটৰ বাবে শাৰী পাতি অথবা চিটি বাছত টিকট বিচাৰি হাহাকাৰ কৰিব নালাগে, কাৰণ অসম ৰাজ্যিক পৰিবহণ নিগমে ভাৰতৰ আন ৰাজ্যৰ দৰে মুকলি কৰিলে ইলেক্ট্ৰনিক টিকেটিং মেচিন। মাৰ্চ মাহৰ ভিতৰত মহানগৰীৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছসমূহত উপলব্ধ হ'ব এই মেচিন। সেই অনুসৰি পৰীক্ষণমূলকভাৱে বুধবাৰে 10খন বাছত পৰীক্ষণ চলাব ASTC-য়ে। জুলাই মাহত সমগ্ৰ ৰাজ্যত উপলব্ধ হ'ব এই ই টিকেটিং সেৱা। যাত্ৰীসকলে চেলো এপৰ জৰিয়তে বুকিং কৰিব পাৰিব টিকট অথবা কাৰ্ড চুৱাইপ কৰি পৰিশোধ কৰিব পাৰিব টিকটৰ মূল্য। অসম ৰাজ্যিক পৰিবহণ বিভাগৰ আন এক সংযোজন, এতিয়াৰ পৰা আপুনি যিকোনো স্থানত যাবলৈ হ'লে এই ইলেক্ট্ৰনিক টিকেটিং মেচিনৰ জৰিয়তে ক্ৰয় কৰিব পাৰিব টিকট। কেৱল সিমানেই নহয়, 2019 বৰ্ষৰ 31 মাৰ্চৰ ভিতৰত আন আন ব্যক্তিগত চিটি বাছ আৰু আন বাছসমূহতো উপলব্ধ হ'ব এই সেৱা। এই উদ্দেশ্যৰে সোমবাৰে মহানগৰীৰ 70ৰো অধিক পৰিচালকক প্ৰশিক্ষণ প্ৰদান কৰা হয়, য'ত উপস্থিত থাকে ASTC-ৰ পৰিচালন সঞ্চালক আনন্দ প্ৰকাশ তিৱাৰী। বহু দিনৰ পৰা আমি ইয়াৰ ওপৰত কাম কৰি আছিলোঁ আৰু ৰাইজে বিচাৰি আছিলে কি মডাৰ্ণ টেকন'লজিটো ASTC-ত আহিব লাগে, আমাৰ মানুহবিলাকেও প্ৰস্তুত আছে। গোটেই অসমততো মই ভাবোঁ জুলাই বা বোধকৈ অগষ্টলৈকেও যাব পাৰে, কিন্তু জুলাইলৈকে হৈ যাব গোটেই অসমত। তো আমি প্ৰথম পৰ্যায়ত গুৱাহাটী চিটি চাৰ্ভিচ আমি অপাৰেশ্যন কৰি আছোঁ মাৰ্চৰ পৰা। উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথমবাৰৰ বাবে গুৱাহাটী মহানগৰীত অনা হৈছে এনে ই টিকেটিং ব্যৱস্থা। কেমেৰা পাৰ্চন মানৱজ্যোতি কলিতাৰ সৈতে হীৰকজ্যোতি মালাকাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।